এমপ্লয়মেন্ট এক্সটেনসুরি রেজিস্ট্রেশন কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকৈ যি কোনো আপোনালোকৰ ব্ৰাউজাৰ যাব মোজিলা গফৰ এটা সার্চ কৰিব সেবা সেট টু এস আই ডব্লিউ এ এস ও টি ইউ সেট তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এটো অন হ'ব এতিয়া আপোনালোকৰ প্ৰথমটো আছে এটো ওয়েবসাইট লৈ যাব ক্লিক কৰক পাছৱৰ্ড এনেকৈ আপোনালোক এটা পাবা হ'ব পাছত এতিয়া আপোনালোক লগইন মই অলৰেডি কৰি থোৱা লগইন আপোনালোকৰ লগ ইনৰ অপশ্যন আহিব মই আপোনালোকক দেখাই দিছোঁ এনেদৰে ওলাব ওলোৱাৰ পিছত এইটো যি লগ ইনত ক্লিক কৰাৰ লগে লগে চিটিজেন অপচনটো আহিব চিটিজেনত ক্লিক কৰিব চিটিজেনত ক্লিক কৰাৰ পিছত আপোনালোকৰ যি ইউজাৰ নাম নেম আছে আৰু পাছপৰ্ট আছে সেইটো দি ইয়াত ক্লিক কৰি ক্লিক কৰি ইয়াত চাইন ইন কৰিলে ওলাই যাব আপোনালোকে নিজৰ মোবাইল নাম্বাৰ বা আধাৰ কাৰ্ড দিও ইয়াত কৰিব পাৰে এতিয়া মই ইউজাৰ নাম্বাৰ দি পিনি আপোনালোকক কৰি পিনি চাইন ইন কৰি দেখাই আছোঁ আৰু যদি কোনোবাই নতুনকৈ আহিছে তেতিয়াহ'লে তেওঁলোকে ৰুই ৰেজিষ্ট্ৰেশ্যন নহয় তেওঁলোকে নতুনকৈ ৰেজিষ্ট্ৰেশ্যনত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তো তাৰ বাবে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি পিনি আপোনালোকে এইখিনি নাম্বাৰ দি মেলি পাছপৰ্ট জেনেৰেট কৰি পিনি অ' টি পি আহিব সেইটো কৰি মেলি আপোনালোকে লগ ইন কৰিব পাৰিব এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে এতিয়া আপোনালোকক মই ৰুই ৰেজিষ্ট্ৰেশ্যনটো দেখাইছোঁ চাইন ইন কৰাৰ পাছত আপোনালোকৰ এইটো পেজ অ'পেন হ'ব ইয়াত স্ক্ৰিপ কৰিব এইটো স্ক্ৰিপ কৰাৰ পিছত আপোনালোকৰ এইটো অ'পেন হ'ব এইটো আপোনালোকৰ নামটো দেখাব নামটো দেখোৱাৰ পিছত আপোনালোকে হোম অপশ্যনত ক্লিক কৰিব হোমত যোৱাৰ লগে লগে ইয়ালৈ আহি যাব এইটো অভাৱটো ক্লিক কৰিব আঁতৰাই দিব তাৰপিছত ইয়াত ছাৰ্চ কৰিব ই এক্স চি এইচ এন জি ই এক্সেঞ্জ বুলি ক্লিক কৰিব ইয়াত ৰুল ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ এইটো আধাৰ কাৰ্ড যদি নাই তেনেকৈ কৰিব পাৰে আধাৰ কাৰ্ড নথকাকৈ ইয়াত ইয়ে লবর রিজিস্ট্রেশন উইথ উইথ এমপ্লয়মেণ্ট সিক ইন এমপ্লয়মেণ্ট এক্সেঞ্জ উইথ আধাৰ আধার ফৰ আধাৰ আধার এইটো ক্লিক কৰিব ইয়াত করব লগে করার উইথ আধাৰ কাৰ্ড আধাৰ কাৰ্ড ক্লিক কৰিব তারপরে প্রস্তুত ক্লিক কৰি দিম করার পশোত্রিয় আপনাদের ইন আই হ্যাভ ডিক্লেয়ার ডেট এইটো ক্লিক কৰাৰ কাৰ্ডৰ ভেৰিফাই কৰিলে অ' টি পি এটা সেইটো মই আপোনালোকক এনেদৰে অ' টি পি এটা আহিব নাম্বাৰটো দিয়াৰ পিছত ভেৰিফাই কৰাৰ পিছত সেই অ' টি পিটো ভেৰিফাই কৰিব সেইটো আপোনালোকে ভেৰিফাই কৰাৰ পিছত অ' টি পিটো অহাৰ পিছত আপোনালোকৰ সেইটো পেজ অ'পেন হ'ব ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিয়াৰ পিছত গেট ডাটা ক্লিক কৰিব লাগিব আপোনালোকৰ ডাইৰেক্ট গেট ডাঠাত কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডিটেইলছ এবোৰ ওলাই যাব ইমেইল চিমেল আপোনালোকৰ চব আহি যাব ওলাই যোৱাৰ পাছত আপোনালোকে টাইপ অফ ৰেজিষ্ট্ৰেশ্যন কৰি পিনি এপ্লিকেশ্যন ডিটেইলছ আপডেট কাৰেক্ট সেইটো কৰি দিব কৰাৰ পিছত আপোনালোকৰ ইয়াত আহি যাব আপোনাৰ নাম আহি যাব জেন্ডার হিসাব ইমেল আইডি আপনি এড করবেন আপনার মো যিটেলস লাগে দি দিব দিবা কিবা যদি নতুন এক্সট্রা দিবল আছে কারণ কিবা কিবি এইবোৰ চব দি দিব যার পিছ দেভেন নেক্স করবো আপনার কেজি হাইট কেজিক্যাল আছে চেভেন নেক্সট কৰাৰ পিছত আপোনালোকৰ এড্ৰেছ দিবলৈ দিব আপোনালোকৰ তাৰ আগত খালি আপোনালোকৰ মানে যদি নতুনকৈ যদি আপোনালোকে ইমেইল দি ইমেইলটো ভেৰিফাই কৰিবলৈ এই ওপৰ এডোখৰত আহিব তাত ট্ৰেক কৰি দিব ভেৰিফাই হৈ যাব পৰা মানে অ' টি পি এটা যাব সেইটো দি দিব চ' আপোনালোকৰ এড্ৰেছটো কিবা যদি শুদ্ধকৰ বুলি কিয় আছে এনেকৈ কৰি পিনি চিলেক্ট কৰি কৰি ল'ব তাৰপিছত ইয়াত চি এম এছ নে চি এম এছ পাৰ্মানেণ্ট এড্ৰেছ য'ৰ লগত এনেকৈ কৰি দিব তাৰপিছত আৰু চেভেন নেক্সট কৰিব এডুকেচনেল কোৱালিফিকেশ্যনখিনি গোটেইখিনি এপালোকে দি যাব লাগিব আপোনালোকে হায়েষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যন কি হয় সেইটো দিব তাৰপিছত আপোনালোকে ক'ৰবাত পঢ়িছিলে চাবজেক্টখিনি চিলেক্ট কৰিব ক'ৰবাত পঢ়িছিলে ইনষ্টিটিউট ইয়েৰ অফ পাচিং ইয়াৰ অফ এডমিশ্যন ডাউলোড কৰি দিব চব আপোনালোকে ডকুমেণ্টছখিনি পি ডি এফ ফৰ্মেট এড কৰিব লাগিব পাঁচশ এমাৰিব পাঁচশ কেকৈ বেছি নাৰাখিব ধুনীয়াকৈ পাৰি যাব সেইটো ফিল কৰি দিবলৈ ইয়াত ব্ৰাউজত ক্লিক কৰি পিনি আপোনালোকে এড কৰি দিব একেল ধৰণে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী কি কি লাগে সেইখিনি কৰি দিব কৰাৰ পিছত আপোনালোকৰ যদি এডিচনেল চাৰ্টিফিকেট যদি আছে কিবা তেওঁলোকে এড কৰি দিব আৰু যদি আপোনালোকে যদি ছয় মাহ বা এবছৰে যদি কম্পিউটাৰ কোৰ্চ কৰিছে তেনেহ'লে চিলেক্ট কেটেগৰীলৈ যাব ইয়াত কেটেগৰীলৈ গৈ পিনি ইয়াত আই আই টি ছফ্টৱেৰ আই টি এণ্ড ছফ্টৱেৰ যাব ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত এক্সাম পাষ্ট ক্লিক কৰাৰ লগে লগে ছয় ছয় মাহ এবছৰ ছয় মাহ এবছৰ তিনিমাহ ছয় মাহ আৰু ওপৰত আপোনাৰ বাৰ মাহ সেইখিনি আছে আপোনালোকে যিটো আপোনালোকৰ ওচৰলৈ চিলেক্ট কৰি ল'ব য'ত ডিঅনেশ্যন কিমান মাহৰ আছিলে এক বছৰ যদি এক বছৰ ছমাহ যদি ছমাহ তিনিমাহ যদি তিনিমাহ এইটো ক্লিক কৰিব ইছ্যু কোনে ইছ্যু কৰিছিলে সেইটো দিব আহিব আপোনালোকে সেইটো চাব আপোনালোকে যদিহে ফ্ৰেছ হৈ যাব আপোনালোকে কি কি ক'ব আৰু লিখিব জানে এইটো দিব ইংলিছ আপুনি ক'ব জানে লিখিব জানে ৰ'ব হেৰি কৰিব হিন্দী সেনেকৈ আপোনালোকে যি জানে এইটো দিব টাইপ অফ স্কিলছ আপোনালোকৰ কিবা স্কিল আছে যদি ক'ব আন স্কিল আপোনালোকে প্ৰেছাৰ যদি হয় আন স্কিল দিব যদি কিবা স্কিল আছে স্কিল দিব তাৰপিছত ছেভেন নেক্সট কৰিব আপোনালোকে ইয়াত কিমান ভালকৈ ক'ব পাৰোঁ লিখিব পাৰে সেইটো দিব ব্ৰিগেনাৰ এক্সপাৰ্ট কি হয় সেইটো দি দিব দিয়াৰ পিছত ছেভেন নেক্সট কৰিব ছেভেন নেক্সট কৰাৰ পৰা আপোনালোকৰ যিটো এক্সে এমপ্লয়মেণ্ট এক্সেঞ্জৰ পৰা কৰিছে সেইটো ডিষ্ট্ৰিকটো ওলাই যাব ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট এক্সেঞ্জ ওলাই যাব তাৰপিছত ছেভেন নেক্সট কৰিব ছেভেন নেক্সট কৰাৰ পিছত আপোনালোকৰ ইয়াত কি কি ডিটেইলছ দিলে আপোনালোকে ইয়াত চব ওলাই যাব

কৰি থৈ দিলে হৈ গ'ল এফ কৰি মেক্স পে'মেণ্ট কৰিব লাগিব মেক্স পে'মেণ্টত ক্লিক কৰিব দহ টকা দিব লাগিব আপোনালোকে ক্লিক কৰিব লাগিব ইণ্টাৰনেট বেংকিং পাঞ্জাব I নেচনেল mean,

পে'মেণ্ট কৰি দিব পে'মেণ্টটো কৰি দিয়াৰ লগে লগে ইয়াত আহি যাব পে'মেণ্টটো আহি গৈছে ক্লিক নকৰিব বেকো নকৰিব এনেকৈ থাকক আপোনালোকৰ নিজে নিজে আহিব আপোনাৰ লগ ইন কৰিবলৈ আহিব আপোনালোকৰ সেইটো লগ ইন কৰি পিনি কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব লগ ইন কৰাৰ পাছত

ডাউনলোড কৰাৰ পাছত তললৈ স্ক্ৰল কৰিব তললৈ স্ক্ৰল কৰাৰ পিছত ডাউনলোড চাৰ্টিফিকেট প্ৰমাণ পত্ৰ যিটো আছে তাত ক্লিক কৰি আপোনালোকে চাৰ্টিফিকেটখন এপ্লাই কৰিব মানে এপ্লাই কৰা চাৰ্টিফিকেটখন ডাউনলোড কৰি ল'ব পাৰিব সেইখন ওলাইছে সেইখন আপোনালোকৰ প্ৰিণ্ট বা ডাউনলোড কৰি পিনি ছেভ কৰি ল'ব পাৰিব এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' চাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব ধন্যবাদ